খোজাই জিলাৰ যোগীজন উন্নয়ন খণ্ডৰ ৰাজবাৰী গাঁও পঞ্চায়তৰ হাতীমৰা গাঁৱৰ এগৰাকী দুখীয়া মহিলাৰ বিকাৰগ্ৰস্ত শিশুক লৈ কৰুণ কাহিনী। পূৰ্ণিমা বিশ্বাস নামৰ মহিলাগৰাকীৰ এটি শিশু, বয়স 10 বছৰ, নাম হ'ল দেৱমণ্ডল। শিশুটি ভৰিত শিকলি তলা লগাই দিনে ৰাতিয়ে বান্ধি ৰাখিব লগা হয়। শিশুটিয়ে কথা ক'ব নোৱাৰে। শিশুটিৰ বহু চিকিৎসা কৰিছে বুলিও জানিবলৈ দিয়ে পূৰ্ণিমা বিশ্বাসে। টকাৰ অভাৱত উন্নত চিকিৎসা কৰিব পৰা নাই। পূৰ্ণিমা বিশ্বাসৰ স্বামী কৰ্মসূত্ৰে বহিঃ ৰাজ্যত কাম কৰে। তেওঁৰ স্বামীৰ ঘৰ কেন্দুগুৰিত। তাতো দুষ্ট লোকে ঘৰ জ্বলাই দিয়াৰ অভিযোগ উত্থাপন কৰিছে পূৰ্ণিমা বিশ্বাসে। বৰ্তমান পিতৃ মাতৃৰ ঘৰ হাতীমৰা গাঁৱতে থাকে পূৰ্ণিমা বিশ্বাস। দুবাৰকৈ অৰুণোদয় টকা পাইছিল, কিন্তু এতিয়া সেয়াও নাপায়। তেওঁৰ 3টা ল'ৰা ছোৱালী। এতিয়া অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছে দেৱমণ্ডলৰ উন্নত চিকিৎসা কৰিবলৈ সহায়ৰ হাত আগবঢ়াইছে আৰু অৰুণোদয় টকা বেংক একাউণ্টত সুমুৱাই দিয়াৰ ব্যৱস্থা কৰিবলৈও আহ্বান জনাইছে চৰকাৰক। খোজাইৰ পৰা হেমন্ত শৰ্মাৰ প্ৰতিবেদন, নিউজ আছাম 8।